পবিত্র ৰাহি পূৰ্ণিমা উপলক্ষে আমি আমাৰ ৰঙিয়াৰ প্ৰজাপিতা ব্ৰহ্মকুমাৰী ঈশ্বৰীয় বিশ্ববিদ্যালয়ৰ প্ৰাংগণত উপস্থিত থাকোঁ আৰু ইয়াৰে সন্মানৰ বেহেঞ্জীসকলে এই ৰাহি পূৰ্ণিমাৰ পবিত্ৰ পৰম্পৰাত আমাৰ সৈতে অংশগ্ৰহণ কৰে, আমাক ৰাহি পিন্ধায়। ৰাহি হৈছে ভাতৃ ভগ্নীৰ যিটো সম্পৰ্ক, যাক আমি ৰক্ষাবন্ধন বুলি কওঁ, যে আমাৰ ভাতৃ ভগ্নীৰ সম্পৰ্কৰে এখন সুন্দৰ সমাজ থাকিব লাগে আৰু ভগ্নীসকলে ভাতৃসকলক আজি ৰাহি পিন্ধাই তেওঁলোকৰ গোটেই জীৱন মংগলময় কামনা কৰে আৰু ভাতৃসকলেও ভগ্নীসকলক বাইদেউসকলক আশীৰ্বাদ কৰে যে তেওঁলোকৰ আশীৰ্বাদত তেওঁলোকৰ মৰমত এক সুন্দৰ জীৱন সুন্দৰ সমাজত থাকিব পাৰে। এয়া হৈছে ভাৰতীয় পৰম্পৰা। এই পৰম্পৰা আজি পবিত্ৰ তিথি, আজি পূৰ্ণিমা তিথি, ভাদ মাহৰ এই পূৰ্ণিমা তিথিতেই এই ৰাহি পূৰ্ণিমা দেশৰ লগতে বিশ্বৰ বিভিন্ন প্ৰান্তত অনুষ্ঠিত কৰা হৈছে। ইয়াৰ লগতে সংগতি ৰাখি আমাৰ ৰঙিয়াৰ প্ৰজাপিতা ব্ৰহ্মকুমাৰী আমাৰ ঈশ্বৰীয় বিশ্ববিদ্যালয় যি কেন্দ্ৰ আছে, এই কেন্দ্ৰৰ বেঞ্জীসকলে এই অনুষ্ঠানত অংশগ্ৰহণ কৰিছে। আশা কৰিছোঁ এইদৰে আমাৰ সমাজখন ভাতৃ ভগ্নীৰ সম্পৰ্কৰে আগন্তুক দিনত চলি যাব।